বিয়াৰৰ বিশ্ব অভিলেখ, পাঁচ বছৰত 2500 কিলোমিটাৰ পথ নিৰ্মাণ, দুৰ্গম সীমান্তৰ সুযোগ লৈ ৰঙাচীনে আৰু এতিয়া ভাৰতক পৰাভূত কৰিব নোৱাৰে, বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন চমুকৈ বিয়াৰৈ চীন সীমান্তলৈ ক্ষিপ্ৰতাৰে নিৰ্মাণ কৰি উলিয়াইছে পথ, চীন সীমান্তলৈ এতিয়া ভাৰতীয় সেনাই অনায়াসে নিব পাৰিব অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ। ভাৰত চীন সীমান্তত নিউজ 18 অসম আৰু মই দেখুৱাইছো, ইয়াত লিখা আছে যে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে ভাৰত এখন, কন্যাকুমাৰী টু কাশ্মীৰ, ইণ্ডিয়া ইজ ওৱান। আৰু এইদৰে যি বিয়াৰৈ সকলো পথ নিৰ্মাণ কৰিছে, আৰু 62 ভাৰতীয় সেনা আৰু বৰ্তমানৰ ভাৰতীয় সেনাৰ মাজত আকাশ পাতল পাৰ্থক্য, কাৰণ বৰ্তমান ভাৰতীয় সেনাৰ সকলো অত্যাধুনিক সা সৰঞ্জামেৰে সমৃদ্ধ, আৰু অৰুণাচল সীমান্তলৈ, চীন সীমান্তলৈ এই সা সৰঞ্জামসমূহ নিব পৰাকৈ বিয়াৰৈ নিৰ্মাণ কৰিছে মসৃণ পথ। আৰু বিগত মাত্ৰ 5 বছৰতে 44,000 কোটি খৰচ কৰা হৈছে আৰু 2500 কিলোমিটাৰ পথ বিয়াৰৈ নিৰ্মাণ কৰি উলিয়াইছে ভাৰতীয় সেনাৰ বাবে। হয়, চুবুৰীয়া ৰাজ্য অৰুণাচলত যোৱা 5 বছৰত বিয়াৰৈ প্ৰায় 2500 কিলোমিটাৰ পথ নিৰ্মাণ কৰি উলিয়াইছে। এই পথ নিৰ্মাণত ভাৰতৰ প্ৰতিৰক্ষা বিভাগে ব্যয় কৰিছে প্ৰায় 44,000 কোটি টকা। লেহ লাডাখ সংযোগী অটল টানেলৰ সমান্তৰালকৈ অৰুণাচলৰ নেচিপু আৰু চেলাপাছতো বিয়াৰৈ সুৰংগ পথ নিৰ্মাণ কৰিছে। এই সুৰংগ পথ নিৰ্মাণ হ'লেই বুমলা সীমান্তলৈ ভাৰতীয় সেনাই সহজেই সৰবৰাহ কৰিব পাৰিব অত্যাধুনিক মাৰণাস্ত্ৰ। সীমান্তলৈ যাতায়াত অধিক সুগম কৰাৰ উদ্দেশ্যে বৰ্তমান অৰুণাচলতো নিৰ্মাণ কৰি থকা হৈছে বহু টানেল, বিয়াৰৈ বৰ্তমান নিৰ্মাণ কৰি আছে টানেল, আৰু আমি দেখিছোঁ ঠিক একেদৰে চেলাপাছতো টানেল বনাই থকা হৈছে, আৰু অতি শীঘ্ৰেই এই টানেলসমূহ নিৰ্মাণ হৈ উঠিলে যাতায়াত সুগম হোৱাৰ লগতে দূৰত্ব হ্ৰাস পাব আৰু অতি সহজে ভাৰতীয় সেনাই চীনক প্ৰতিহত কৰিবলৈ সুবিধা হ'ব। বাৰে বাৰে অৰুণাচলক নিজৰ মানচিত্ৰত অন্তৰ্ভুক্ত কৰি কুটিল ষড়যন্ত্ৰ ৰচা ৰঙা চীনক প্ৰতিহত কৰিবলৈ এতিয়া সম্পূৰ্ণৰূপে সাজু ভাৰতীয় সেনা, কাৰণ 62 ভাৰতীয় সেনা আৰু অত্যাধুনিক প্ৰযুক্তিৰে সুসজ্জিত এতিয়াৰ ভাৰতীয় সেনাৰ মাজত আকাশ পাতল প্ৰাৰ্থক্য। অৰুণাচলৰ ভাৰত চীন সীমান্তৰ পৰা নিৰুৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।